কথাবোৰ মোৰ ওঠত এতিয়াও লাগি আছে তোৰ মোৰ গোপন কথাবোৰৰ চিনাকি সেই পুৰণি সোৱাদ কথা যি শেষ হৈ গৈছে কাহানী বাই অথচ শেষো যেন হোৱা নাই অৱশিষ্ট কণ যেন ৰৈ গৈছে ক'ৰবাত কথা যি হ'ল কিছু ব্যক্ত বহুখিনিয়েই থাকি গ'ল অব্যক্ত কথা আছিল সেইবোৰো যিবোৰ আমি এজনে আনজনক আজিলৈ কোৱা নাই অথচ কৈছো যেন বহুবাৰ মৌনতাত শব্দৰ পোছাক পিন্ধোৱাৰ প্ৰয়োজন আছিল জানো কথাবোৰক নে প্ৰয়োজন আছিল কিছু বুজাৰ কিছু এৰাৰ কিছু ধৰাৰ মুহূৰ্ততে সময় শেষ হয় সময়ৰ লগে লগে শেষ হয় এদিন জীৱনো কিন্তু শেষ নহয় কথাবোৰ ক'ৰবাত পৃথিৱীৰ কোনোবা চুকত থাকি যায় নেকি নোকোৱা কথাবোৰৰ অভৌতিক অস্তিত্ব কথা যিবোৰ শিল হৈ শিথিল হ'ল কথা যিবোৰ জুইৰ দৰে জ্বলি এঙাৰ হ'ল কথা যিবোৰ ছাই হ'ল ছাৰখাৰ হ'ল কথা যিবোৰ গলি গ'ল চিৰদিনলৈ পাতল অভিমানৰ গধুৰ উষ্ণতা সেই কথাবোৰে আজিকালি প্ৰায়ে গা কৰি উঠে সপোনত খৰচ নোহোৱা ৰাতিৰ অনিদ্ৰাত কথাবোৰ তই যোৱাৰ পিছত নোকোৱা কথাবোৰে এতিয়াও যে আউজিয়েই থাকে উবা শব্দবোৰৰ গাত